মৰ্নিং ফ্ৰেণ্ডছ মই পিংকিয়ে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই আজি ব্লগটো আৰম্ভ কৰিব লৈছোঁ পাকঘৰৰ পৰাই, কাৰণ মই পাকঘৰত এটা কাম কৰি আছোঁ। আৰু আজি মোৰ কৈছোঁ আৰু কাৰণ আগতেতো এইবিলাক নাছিলেই, আজিকালি ল'ৰা ছোৱালীয়ে সিহঁতৰ পতা দেখি মাক দেউতাকৰো পাতিবলৈ মন কৰে, সেইটো কাৰণে হুলস্থুল লগাইছে। আজি মোৰ জন্মদিন আৰু জন্মদিনৰ কাৰণে সিহঁতে হুলস্থুল লগোৱাৰ কাৰণে মই এনেই গোঁসাই ঘৰতে শৰাই এভাগ আগবঢ়াইছোঁ। তাৰ কাৰণে ক্ষীৰ অকণ বনাবলৈ লৈছোঁ আৰু কিবাকিবি থাকিব, মই আপোনালোকক দেখাই থাকিম দুপৰীয়া কি বনাওঁ বা কেক কাটিং হয় নে নহয় মই আপোনালোকক দেখাম। চাই থাকক ভিডিঅ'টো। মই পায়স অকণ বনাই লওঁ, গোঁসাই আগত দিয়াৰ আগতেই মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভাবিছোঁ ক্ষীৰকণ বনায়ো থাকোঁ আৰু লগে লগে ব্লগটো আৰম্ভ কৰোঁ। আৰু আপোনালোকে মোৰ ব্লগটো চাব বুলি আশা থাকিল, শেষলৈকে চাব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকল নতুন ভিউৱাৰ্ছ তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক অকণ আগুৱাই যাবলৈ সহায় কৰিব। ব'লক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া মই ক্ষীৰ বনাবৰ কাৰণে গাখীৰ বহাই দিলোঁ গেছত, আৰু এয়া চাউল তিয়াই ৰাখিছোঁ আধা কাপতকৈ কেইটামান বেছি। এইখিনি বনাই লওঁ, এইখিনি বনাই পেলাই আকৌ লগ পাই আছোঁ। গৰম কেনেকুৱা আপোনালোকৰ ফালে? একদম সাংঘাতিক গৰম পৰিছে। গামোচা লৈ লৈছোঁ, একদম ভকত হৈ লৈছোঁ আৰু পায়স বনাই আছোঁ। মই গোঁসাই সেৱা কৰি আহিলোঁ, তাৰপিছত কিবা এটা খাই মেলি ল'লোঁ। খাই মেলি লৈ এতিয়া 12টা বাজি গ'লেই আৰু হেৰি কৰোঁ। প্ৰথম দেখিছে এয়া পাকঘৰত গোটেই বজাৰ মেলি লৈছোঁ। চাউল তিয়াই ৰাখিছোঁ, পোলাও বনাম, আৰু এয়া বুটৰ দাইল তিয়াই ৰাখিছোঁ, বুটৰ দাইল বনাম, আৰু এইখিনি হোৱাইট চিকেন বনাম। কাৰণ হোৱাইট চিকেনটো ল'ৰা ছোৱালীটোৱে ইমানেই ভাল পালে, মাজতে মই ল'ৰাটোৰ বাৰ্থডেত হোৱাইট চিকেন বনাইছিলোঁ। ৰেচিপিটো মই দিয়া আছে মোৰ আই বাটামত, আপোনালোকে ক্লিক কৰি চাই ল'ব। হোৱাইট চিকেনটো ইমান ভাল হৈছিল, সিহঁতে ইমান ভাল পালে, আজিও তাৰমানে কৈছে মা আমি হোৱাইট চিকেনেই খাম। সেইটো কাৰণে হোৱাইট চিকেন বনাবৰ কাৰণে এইখিনি দৈ দি মেৰিনেট কৰি ৰাখিছোঁ মই, আৰু এইখিনি বুটৰ দাইল, আৰু এইখিনি পোলাও কাৰণে কুকাৰত বনাম মই পোলাও। তাৰপিছত বনাম, এওঁতো চিকেন নাখায়, এওঁৰ কাৰণে বেলেগ কিবা চব্জি বনাব লাগিব। কি ক'ত পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। মই এতিয়া এইখিনি বনাই লওঁ, চাই থাকক ভিডিঅ'টো। পোলাও বনি আছে, পোলাও এয়া ভজা হৈ গ'ল। মই ৰিফাইনত প্ৰথম ভাজি লৈছোঁ, কাজু চাজু দি লৈছোঁ একদম। দি যেনেকৈ পোলাও ৰেচিপি মোৰ চেনেলত দিয়া আছে, ল'ৰা বাৰ্থডেত বনাইছিলোঁ মই। এতিয়া খালি অকণমান দেখাই দিছোঁ। সেয়া লাষ্টত মই গাই ঘি 2 চামুচমান দি দিছোঁ। ঘি দিলেহে পোলাও আচল ফ্লেভাৰটো আহিব। ঘিখিনি দি অলপ লৰাই দিছোঁ। মই আজি জহা চাউলৰ পোলাও বনাইছোঁ। মোৰ পোলাও হৈ গ'ল। তাৰপিছত এয়া হোৱাইট চিকেন মই বহাই দিছোঁ। এয়া 5 মিনিট হৈছে বহোৱা। তাৰপিছত এয়া বুটৰ দাইল সিজাই ৰাখিছোঁ। তাৰপিছত এতিয়া মই এই পিঁয়াজ ইয়াত কাটি পেলাই দি দিম। হোৱাইট চিকেনৰ ৰেচিপি মোৰ চেনেলত দিয়া আছে, আপোনালোকে চাই ল'ব। পিঁয়াজকেইটা কি কাৰণত এনেকৈ দিছোঁ। এইখিনি এতিয়া চিমত দি মই ঢাকোন মাৰি ৰাখি দিম। এইখিনি ঢাকোন মাৰি ৰাখি দিছোঁ, আৰু পোলাওখিনি চাই লওক এবাৰ মোৰ। দেখিছে একদম ধুনীয়া হৈছে। মই অকল লৰাই দেখুৱাই দিছোঁ আপোনালোকক। পোলাও হৈ গ'ল। এইখিনি হয় মানে ঢাকোন মাৰি ৰাখি দিওঁ। এয়া মোৰ হোৱাইট চিকেন ফ্ৰাই হৈ গ'ল। মই ইয়াত এতিয়া এইখিনি কাজু পিঁয়াজ যে চিকেনত দিছিলোঁ, সেইটো কেনেকৈ বইল পেষ্ট বনালোঁ আপোনালোকে মোৰ ভিডিঅ'ত চালে দেখা পাব। এইখিনি কাজু পিঁয়াজ কেঁচা জলকীয়া পেষ্ট বনাই মই ইয়াত দি দিলোঁ। ইয়াত আৰু অন্য মছলা দৰকাৰ নাই। হোৱাইট চিকেনটো বিৰাট ইজি হয়, দেখাত বহুত টান নিচিনা লাগে, কিন্তু বহুত ইজি আৰু টেষ্টি হয়। ইয়াত এক্সট্ৰা পানী এড কৰিব নালাগে। এইখিনি কাজু আৰু পিঁয়াজৰ তেলতে, এয়া দেখিছে ইয়াৰ পৰা যিখিনি তেল ওলাব সেইখিনি এইটো গ্ৰেভিটো তৈয়াৰ হ'ব। আৰু এয়া বুটৰ দাইল হৈ গ'ল মোৰ।
আৰু চব্জি বনাবলৈ বাকী আছে মই আপোনালোকক দেখাই আছোঁ মোৰ চেনেলত বুটৰ দাইলৰ ৰেচিপি এটা দিয়া আছে আপোনালোকে চাই ল'ব মোৰ আই বটন বা ডেছক্ৰিপশ্যনত বা স্ক্ৰীনতো থাকিব আপোনালোকে চেনেলটো চেক কৰিলে পাই যাব মই আজি ৰেচিপি নিদিলোঁ আৰু চিম্পুল বুটৰ দালি মই আগতে বনাইছোঁ বুটৰ দাইল আজি পোলাও লগত খাবৰ কাৰণে বনাইছোঁ এইখিনি হোৱাইট চিকেন বনাই আছোঁ হ'লে দেখাই আছোঁ বুলি এয়া পোলাও বনালোঁ এয়া হোৱাইট চিকেন বনালোঁ ভাতকেৰেলা আলু ভাজি বুটৰ দাইল আৰু লগত আছে সালাড নেমু জলকীয়া এটা বইল এগ এয়াই আৰু ভাত খাই লওঁ ভাত খাই আকৌ লগ পাই আছোঁ মই অথনি দুপৰীয়া ভাত খোৱাৰ পিছত আৰু ব্লগ কৰা নহ'লে যিটো গৰম পৰিছে আৰু উপায় নাই তাৰপিছত ল'ৰা ছোৱালীৰ উৎপাত আপোনালোকে দেখিছে মই কেক এটা বনাইছিলোঁ তাৰপিছত সিহঁতে এইবিলাক চব প্ৰিপেৰেশ্যন কৰিছে দেখিছে আৰু কিবা হেপী বাৰ্থডে লিখিবলৈ আহিবলৈ ধৰিছে মই বোলো এইবিলাক নকৰিবি আৰু হ'ব দে ইমান গৰমত তাৰপিছত আকৌ সেয়া কেক সিহঁতে নিজে এইবিলাক গাৰ্নিচিং কৰিছে আৰু এইবিলাক চকলেট দেউতাকক কৈ অনাইছে বোলে মাৰ বাৰ্থডে গিফ্ট অকল চকলেটেই এবাৰ কাৰণ ক'ভিডৰ কাৰণে কেনিও একো ওলাই যাব পৰা নাই সিহঁত দুইটা সেইটো কাৰণে আৰু যেন তেনে ঘৰতে বাৰ্থডেটো সিহঁত দুটাই কাৰণ ল'ৰা ছোৱালী ঘৰতেই সোমাই আছে অকণমান কিবা এটা এনজয় কৰিবলৈ পালে ভাল পায় সেইটো কাৰণে বাৰ্থডেটোকে যেনে তেনে ডাঙৰে হওক বা সৰুৱে হওক ঘৰৰ 4টা মানুহৰ ভিতৰতে আৰু কৰিছোঁ আৰু এতিয়া কেক কাটিব লাগে হুলস্থুল কৰিছে মই বোলো তাৰ লগে লগে ব্লগটো আৰম্ভ কৰোঁ আৰু বলক তেনেহ'লে এতিয়া চবেই মিলিজুলি কেক কাটোঁ আপোনালোকো থাকক নহ'লে বা আৰু ঘৰৰ 4টা মানুহে আৰু কি এনজয় কৰিম ন আপোনালোক লগত থাকিব দেই Happy birthday, happy birthday, happy birthday to you. Happy birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. এয়া মই বাৰ্থডে কেক কাটিলোঁ এয়া কেকটো বিৰাট ধুনীয়া হৈছে ৰ'ব অকণমান দেখাই দিছোঁ এয়া চাওক কিমান ধুনীয়া হৈছে তাৰপিছত মই এতিয়া থাপনাত আজি শৰাই হিচাপে পায়স বনাইছিলোঁ ৰাতিপুৱা আপোনালোকে দেখিছিলেই শৰাইখন ভাঙি থৈ আহিছোঁ মই গোঁসাই ঘৰত এতিয়া প্ৰসাদৰ লগত কেক একেলগে খাম আৰু মই ৰেডি কৰি আহোঁ পায়সখিনিও মই কেক কাটিলোঁ কেক কাটি গোঁসাই থাপনা পায়স ভাঙিলোঁ ভাঙি পেলাই এতিয়া ল'ৰা ছোৱালীকেইটাকো দিছোঁ ময়ো অকণমান খাওঁ বোলো কেক আৰু পায়স খাই লওঁ আৰু ব্লগটো আজিলৈ ইমানতে সামৰোঁ অন্য এদিন অন্য এটা ব্লগ লৈ আপোনালোকৰ সন্মুখলৈ আহিম আৰু মোৰ ব্লগটো সম্পূৰ্ণকৈ চাব বুলি আশা থাকিল কেনেকুৱা পালে কমেণ্ট কৰি জনাব